Hello everybody, মই বিতুপন শইকীয়া আৰু আপোনালোকক স্বাগতম জনাইছো নতুন ভিডিঅ'লৈ আৰু আজি আপোনালোকলৈ লৈ আহিছো এখন স্পেচিয়েল বাহন সেই বাহনখন হৈছে এখন ভাৰতীয় মূলৰ কোম্পানী কাইনেটিকৰ আপোনালোকৰ মনত আছে চাগে এখন লুনা বুলি মপেড আছিলে বহুত দিনৰ আগতে আপোনালোকে দেখিছিলে চাগে যিসকল মানে অলপ বয়স হৈছে তেওঁলোকে বুজি পাব আমাৰ সৰু ডেকা চামে দেখা নাই চাগে তাৰে আধাৰত এখন আহিলে ই লুনা ইলেক্ট্ৰিক ভেহিকল হয় এখন মাল্টি ইউটিলিটি ভেহিকল আৰু এইখনত মানে যিখিনি পাৰ্টছ আছে গোটেইখিনি মেড ইন ইণ্ডিয়া এই স্ক্ৰুলৈকে সব ভাৰততে বনোৱা আৰু এখন আছে আমাৰ লগত জুলু বুলি কাইনেটিকৰ দুইখন ইলেক্ট্ৰিক স্কুটাৰ হয় আজি এই ভিডিঅ'টোত এই দুখন আমি ৰিভিউ কৰিম ইয়াত কি ফিচাৰ্ছ আছে কিমান টপ স্পীড হয় ইয়াৰ ৰেঞ্জ কিমান দিয়ে গোটেইখিনি চাম চ' আহক ভিডিঅ'টো আৰম্ভ কৰোঁ কাইনেটিক হৈছে ভাৰতীয় মূলৰ এটা 50 বছৰৰ পুৰণা কোম্পানী যি এতিয়া ইভি সেগমেন্টত কাইনেটিক গ্ৰীণ নামেৰে ভাৰতীয় ইভি ইকোসিস্টেমত এটা সম্পূৰ্ণ ইলেক্ট্ৰিক ভেহিকলৰ কোম্পানী হিচাপে নিজৰ স্থান দখল কৰিছে আৰু এই কাইনেটিক গ্ৰীণে আপোনালোকক লৈ আহিছে এখন মাল্টি ইউটিলিটি ভেহিকল ই লুনা এই ই লুনাখনৰ কোম্পানী ক্লেইম ৰেঞ্জ হ'ল 110 কিলোমিটাৰ ইয়াত এটা 2 কিলোৱাট আৱাৰ বেটাৰী আছে আৰু বেটাৰীত পাব আপোনালোকে 3 বছৰৰ ৱাৰেণ্টি আৰু এই ৱাৰেণ্টি আপোনালোকে ইচ্ছা কৰিলে আৰু 2 বছৰ এক্সটেণ্ড কৰি ল'ব পাৰিব আৰু ইয়াৰ চকাত স্পোক আছে যাতে ভঙা চিঙা ৰাস্তাত চলাবলৈ অসুবিধা নহয় চেইন ট্ৰান্সমিশ্যন সিস্টেম আছে যাৰ ফলত টায়াৰ পাংচাৰ হ'লেও সাধাৰণ চাইকেলৰ দোকানতো ঠিক কৰিব পৰা যাব আৰু চাৰি গাৰ্ড আছে যাতে মহিলা উঠিবলৈ অসুবিধা নহয় আৰু এই ই লুনাখনৰ বেটাৰীটো আছে ইয়াৰ সিটৰ তলত সিটটো এনেকৈ খুলি আপোনালোকে উলিয়াব পাৰিব আৰু এই বেটাৰীটো হৈছে সোৱাপেবল মানে অপশ্যন আছে ভৱিষ্যতলৈ আপোনালোকে সোৱাপ কৰিব পাৰিব আৰু ইয়াৰ ৱাটাৰ ৰেজিষ্টেণ্ট ৰেটিংটো হৈছে IP67 মানে ইয়াক যদি 29 মিনিট আপোনালোকে 3 ফুট পানীৰ তলত যদি ডুবাই ৰাখে তথাপিও বেটাৰীটো বেয়া নহয় বুলি কোম্পানীয়ে ক্লেইম কৰিছে আৰু ইয়াৰ যোনটো পাছৰ সিটটো সেইটো খুলিব পাৰি খুলিলে ট্ৰেখন ওলাব আৰু এই ট্ৰেখন বস্তুটো ধুনীয়াকৈ উঠাই লৈ যাব পাৰিব ফেৰিৱালাই ধুনীয়াকৈ বস্তু লৈ যাব পাৰিব আৰু এইখন দাঙি দিলে ইয়াৰ তলত আৰু জেগা ওলায় এইখিনি ধুনীয়াকৈ ইয়াত খালি ডকুমেণ্ট থ'ব পাৰিব ইয়াত লগতে USB চাৰ্জিং পৰ্টো আছে মানে পূৰা ফুল্লি ফিচাৰ লোডেড হয় তো এইখিনি বস্তু এনেকৈ ইয়াত ধুনীয়াকৈ থৈ বা পিছত দৰকাৰ হ'লে চিটটো আকৌ লগাই আপোনালোকে উঠিও যাব পাৰিব আৰু যিহেতু এইখন ইলেক্ট্ৰিক হয় সেইকাৰণে ইয়াৰ টপ স্পীড কম্বাছন ইঞ্জিনতকৈ কম হয় যদিও ইনিচিয়েল পিকআপ কিন্তু বঢ়িয়া তো এখন চলাই চালোঁ ই লুনা পিকআপ ধুনীয়া আছে টপ স্পীড এখন 50 হয় আৰু আমি যিহেতু গাঁৱৰ ৰাস্তাত চলাই আছোঁ সেইকাৰণে হেলমেট পিন্ধা নাই বাকী যিখিনি মই চলাই নিজে ভাল পাইছোঁ এতিয়া আমি যাম শ্ব'ৰুমত গৈ আৰু কি আছে তেওঁলোকৰ কাইনেটিক গ্ৰীণৰ সেইখিনি চাম আৰু লগতে আৰু কিবা কিবি জানিবলগীয়া আছে এইখনৰ বিষয়ে সেইটো জানিবগৈ শ্ব'ৰুমত চ' আমি আহি পাই গ'লো শ্ব'ৰুম আৰু এইখন হৈছে ডি মটৰ্ছ কাইনেটিক গ্ৰীণৰ এটা শ্ব'ৰুম আছে মইদমীয়া গাঁৱত লখিমপুৰৰ নগাৰী স্কুলৰ অপজিটত চ' এতিয়া আমি আহি কি আছে আৰু কি মডেল আছে সেইখিনি চাম গোটেইখিনি চাওঁ আহক এইটো হৈছে জি এইটো 45 স্পীড ইয়াৰ মাইলেজটো আপোনাৰ 70 to 80 কিলোমিটাৰ দিব মানে 70 to 80 কিলোমিটাৰ তোমাৰ স্পীড নে ৰেঞ্জ মাইলেজটো কৈছো আৰু স্পীডটো হৈছে 45 স্পীড আৰু ইয়াত লাইসেন্স আৰু ৰেজিষ্ট্ৰেচন নালাগে আপোনাৰ আৰু লিথিয়াম বেটাৰী আপোনাৰ ৱাৰেণ্টি 3 বছৰ আছে চাৰ্জাৰ বছৰ মটৰ 2 বছৰ কন্ট্ৰলাৰ 2 বছৰ কনভাৰ্টাৰ 2 বছৰ আছে ওকে আৰু ইয়াত বহুতখিনি ফিচাৰ্ছ আছে আপোনাৰ এইটো ৰিমোট সিস্টেম হয় অন কৰিব পাৰি আৰু ৰিমোটতে অফ কৰিব পাৰি এইটো যে দেখিছে এইটো পুৰা মানে গাড়ীৰ নিচিনা গাড়ীত যেনেকৈ চেণ্ট্ৰেল লকিং থাকে ইয়াতে লক আনলক আছে ওচৰৰ দেখুৱা এয়া চাওক লক হৈ গ'ল এয়া আনলক হৈ গ'ল আৰু এইকেইটা কিবা বেলেগ বটন আছে নেকি এইটো আপুনি পাৰ্কিং কৰি থৈছে বিচাৰি নাপালে হয় গাড়ীখন লক কৰি থ'লে আপোনাৰ যদি কোনোবাই চুই দিয়ে গাড়ীখন অট'মেটিক চাউণ্ড হৈ যাব বঢ়িয়া মানে গাড়ীত যেনেকুৱা ফিচাৰ্ছ থাকে ইয়াতো আছে ভাল লাগে দেখি মই জনা নাছিলোঁ আৰু কিবা আছে ইয়াতে চাবলগীয়া এইটো আপোনাৰ মোবাইল চাৰ্জিং হয় মোবাইল চাৰ্জ কৰিব পাৰিব মোবাইল চাৰ্জ কৰিব পাৰিব ওকে তো আপোনাৰ বেটাৰীটো হয় আৰু এইখনৰ চাৰ্জিং পইণ্ট আপোনাৰ ইয়াত আছে এখন মানে সৰু ল'ৰা ছোৱালী মানে আণ্ডাৰ 18 চাব পাৰিব আপোনাৰ স্কুল ষ্টুডেণ্ট অফিচৰ সকলোৱে চলাব পাৰে মানে এখনতো লাইসেন্স নালাগে ৰেজিষ্ট্ৰেচন নালাগে মানে লেডিজ মানুহৰ কাৰণে বা সৰু ল'ৰা ছোৱালী মানে সৰু কলেজীয়া ল'ৰা ছোৱালী আৰু কাৰণে এখন সুবিধা হয় ইয়াৰ আৰু এটা মডেল আছে এইটো হৈছে জি আৰু এইটো হৈছে জিং বিগ বি এখন জিং বিগ বি ই
স্পীডটো একে হয় গোটেইখিনি একে হয় কিন্তু ইয়াৰ মাইলেজটো অলপ বেছি হয় মানে 90 to 100 কিলোমিটাৰ দিব আপোনাৰ ৰেঞ্জটো মানে 90 to 100 কিলোমিটাৰ দিব এবাৰ চাৰ্জিং কৰোঁতে আপোনাৰ 3.5 ঘণ্টা লাগে 3.5 ঘণ্টাত আপোনাৰ ফুল চাৰ্জ হয় ইয়াৰ লগতে চাৰ্জাৰ আহে লগতে চাৰ্জাৰ এই ইয়াতে আছে হয় এটা চাৰ্জাৰটো এইটো হয় তো এইটো ইয়াৰ আছে ইয়াৰ চাৰ্জাৰ এইটো আপুনি ঘৰৰ এনেকৈ হেৰি হয় আপুনি এখন বৰ্ড লগাই লয় হয় যেনেকৈ আপুনি মোবাইল চাৰ্জ কৰে তেনেকৈ চাৰ্জ কৰিব পাৰে আৰু 3 ঘণ্টাত চাৰ্জ হৈ যাব ন 3.5 ঘণ্টাত আপোনাৰ ফুল চাৰ্জ হৈ যাব ওকে আৰু ইয়াত কিবা ফাইনেন্সৰ অপশ্যন আছে নে হয় আছে ফাইনেন্সৰ বহুতখিনি সুবিধা আছে টাটা কেপিটেল এক্সিছ বেংক শ্বেয়াৰ ফাইনেন্স এইখন আপোনাৰ 25 বা 30,000 ডাউন পে'মেণ্ট দিলে ওলাই যাব 25,000 ডাউন পে'মেণ্ট দি এখন লৈ ল'ব পাৰিব ন আৰু এই অন ৰোড প্ৰাইচ এখন কিমান হ'ব অন ৰোড প্ৰাইচ আপোনাৰ 84,000 ঠিক আছে এইখনটো ল' স্পীড আছিলে আৰু এতিয়া আমাৰ হাই স্পীড কিমান চাম হাই স্পীডৰ দুটা আছে হয় এখন হৈছে জুলু হয় আৰু এইখন ইলুনা জুলু আৰু ইলুনা আমি প্ৰথমতে যিখন চাইছিলোঁ এইখনে অ'কে আৰু এইখনৰ মানে ৰেঞ্জ বা স্পীড মাইলেজ এইখনৰ স্পীডটো আপোনাৰ 65 পাব মাইলেজটো আপোনাৰ 110 কিলোমিটাৰ অ'কে আৰু ৱাৰেণ্টি আপোনাৰ এইখনৰ বেটেৰীটো 5 বছৰ হয় 3 বছৰ আপোনাৰ চাৰ্জাৰ কণ্ট্ৰলাৰ 3 বছৰ কনভাৰ্টাৰ 3 বছৰ মটৰ 3 বছৰ গোটেইখিনি 3 বছৰ হয় আৰু মই কিবা শুনিছিলোঁ যে মানে এক্সটেণ্ড কৰিব পাৰি ৱাৰেণ্টিটো হয় এনে বেটেৰীটো 3 বছৰ হয় ৱাৰেণ্টি 2 বছৰ আপুনি এক্সটেণ্ড ৱাৰেণ্টি কৰিব মানে এক্সট্ৰা চাৰ্জ এটা দি 2 বছৰ এক্সটেণ্ড কৰিব পাৰি আৰু এইখন ইলুনাৰ ৰেড কালাৰত আছে আৰু ইলুনাৰ মানে কি কালাৰ আছে আৰু না ৰেড কালাৰ আছে য়েলো কালাৰ আছে ব্লু কালাৰ আছে গ্ৰীণ কালাৰ আছে এখন 7 ফেব্ৰুৱাৰীত আপোনাৰ নিতিন গাডকাৰীয়ে উদ্বোধন কৰিছিলে তো এইটো আসলে কাইনেটিক গ্ৰীণৰ এটা শ্ব'ৰুম নি মটৰ্ছ বুলি লখিমপুৰৰ মৈদমিয়াত আছে আৰু লগতে ইয়াত যদি আপোনালোকে আহে যদি ইলেক্ট্ৰিক স্কুটাৰ ল'ম বুলি ভাবিছে আৰু এইটো ভিডিঅ' যদি ৰেফাৰেঞ্চ দিয়ে তেওঁলোকে 3,000 টকা ডিছকাউণ্ট দিম বুলি কৈছে তো আপোনালোকে এইটো ভিডিঅ' চাই যদি স্কুটাৰ এখন ল'বলৈ আহে তেতিয়াহ'লে ধুনীয়াকৈ ডিছকাউণ্ট পাব আৰু লগতে ইয়াৰ লগতে বেক্সি ব্ৰেণ্ডৰ আপোনালোকে ই ৰিক্সাও ল'ব একেলগে আছে ডিলাৰ আৰু তাত আপোনালোকে বিহু উপলক্ষে বা ঈদ উপলক্ষে অফাৰ দি আছে এটা 32 ইঞ্চি LED টিভি পাব আৰু লগতে ডাউন পে'মেণ্ট বহুত কম দামত পাই যাব 45,000 ডাউন পে'মেণ্টত ই ৰিক্সা পাব চ' এইটোৱে আছে এটা চুটিকৈ ভিডিঅ' ৰিভিউ বুলি নহয় আৰু মই শ্ব'ৰুমটো অকণমান দেখাব বিচাৰিলোঁ আৰু আজিকালি চবটো গ্ৰীণ হৈ গৈ আছে ইক' ফ্ৰেণ্ডলি তো ইলেক্ট্ৰিক স্কুটাৰ চবেই লৈ আছে আপোনালোকে যদি ল'ব বিচাৰে আৰু ভাল কথাটো হ'ল লাইচেঞ্চো নালাগে ৰেজিষ্ট্ৰেশ্যনো নালাগে যিখন ল' স্পীড মডেল আছে তো আপোনালোকে আহিব পাৰে চ' ভিডিঅ' ইমানটা সামৰো আকৌ লগ পাম এটা ভিডিঅ'তে ষ্টেক এৰিব বাই বাই